কৃষ্ণা টাইমেটৰ প্ৰতিগৰাকী দৰ্শকক স্বাগতম জনাইছো আৰু লৈ আহিছো আজিৰ দিনটোৰ প্ৰথমটো খবৰ নলবাৰী বাকীৰ বাবে এই মুহূৰ্তত এটা ডাঙৰ খবৰ নলবাৰী বাকীয়ে আজি দুপৰীয়া 12 বজা পৰ্যন্ত বিদ্যুৎ লাভ কৰিব নাপাব বিদ্যুৎ লাভ কৰিবলৈ নাপাব কিয়নো বিদ্যুৎ সংযোগ কৰ্তন কৰি দিয়া হ'ব দুপৰীয়া 12 বজা পৰ্যন্ত নলবাৰী এপিডিসিৰ তৰফৰ পৰা জিলা বিদ্যুৎ বিভাগৰ তৰফৰ পৰা ইতিমধ্যে জৰুৰী জাননী প্ৰেৰণ কৰিছে নলবাৰী বাকীৰ বাবে নলবাৰী বাকীৰ বাবে এই মুহূৰ্তত এটা ডাঙৰ খবৰ যিসকলে নলবাৰীৰ পৰা চাই আছে তেওঁলোকে মনত ৰাখক আজিৰ দিনটো দুপৰীয়া 12 বজা পৰ্যন্ত কেবাটাও প্ৰান্তত নাপাব বিদ্যুৎ জিলাখনৰ বহুকেইটা অঞ্চলত নাই বিদ্যুৎ দুপৰীয়া 12 বজা পৰ্যন্তই বিদ্যুৎ যোগান বন্ধ কৰি দিয়া হৈছে দুপৰীয়া দিনৰ 12 বজা পৰ্যন্ত কৰ্তন কৰা হ'ব বিদ্যুৎ যোগান কোন কোন অঞ্চলত প্ৰভাৱ পৰিব নলবাৰী কোন কোন প্ৰান্তত আপুনি বিদ্যুৎ নাপাব আমি সেই স্থানকেইটাৰ নাম উল্লেখ কৰি দিব বিচাৰিছোঁ খাটিকুছি আলিয়া বৰাজল কেহেৰুৱাত নাপাব বিদ্যুৎ যিহেতু বিভিন্ন প্ৰান্তত এতিয়া বিদ্যুতৰ যি সংযোগ লাইন এতিয়া পুনৰ মেৰামতিৰ বাবে বিদ্যুৎ কৰ্তন কৰা হৈছে জবজবকুছি ঘগ্ৰাপাৰ পাইকাৰ কুছিটো নাপাব বিদ্যুৎ যাযাবৰী আৰু ইয়াৰ দাঁতিকাষৰীয়া অঞ্চলতো নাথাকিব বিদ্যুৎ এনেধৰণে আচলতে কেইবাটাও প্ৰান্তত বিদ্যুৎ কৰ্তন কৰি দিয়া হৈছে নলবাৰী জিলা বিদ্যুৎ বিভাগৰ তৰফৰ পৰা জাৰি কৰা হৈছে এখন জৰুৰী জাননী আৰু সমান্তৰালভাৱে সামাজিক মাধ্যম যোগেৰেও নলবাৰী জিলা বিদ্যুৎ বিভাগৰ তৰফৰ পৰা এই জৰুৰী খবৰ দিছে নলবাৰীবাসীৰ বাবে জিলাখনৰ বহুকেইটা অঞ্চলত পুৱাৰ পৰাই বিদ্যুৎ নাই পুৱা 6 বজাৰ পৰা কৰ্তন কৰি দিয়া হৈছে আৰু যথেষ্ট আচলতে সমস্যাৰ সন্মুখীন হৈছে বৰ্তমান নলবাৰীবাসী কিয়নো দুপৰীয়া 12 বজা পৰ্যন্ত যিহেতু বিদ্যুৎ কৰ্তন কৰি দিয়া হৈছে খাটিকুছিৰ যি উপসংমণ্ডল আছে খাটিকুছি উপসংমণ্ডলৰ অন্তৰ্গত প্ৰতিটো প্ৰান্ততে বিদ্যুৎ লাভ নকৰিব নলবাৰী জিলা বিদ্যুৎ বিভাগৰ তৰফৰ পৰা ইতিমধ্যে এই জৰুৰী জাননী উল্লেখ কৰি দিয়া হৈছে খাটিকুছি বিদ্যুৎ উপসংমণ্ডলৰ অন্তৰ্ভুক্ত যিসমূহ স্থান আছে সেই স্থানসমূহত এতিয়া পুনৰ মেৰামতি কৰা হ'ব নলবাৰীৰ সেইসমূহ স্থানত বহু যিহেতু ট্ৰেন্সফৰ্মাৰ বেয়া হৈছিল বা বহু বিদ্যুতৰ খুঁটা ছিগিছিল বিদ্যুতৰ তাঁৰ ছিগিছিল যথেষ্ট বিসংগতি দেখিবলৈ পোৱা গৈছিল এই বিসংগতি দূৰ কৰিবলৈ এতিয়া এপিডিছিলে বিভিন্ন প্ৰান্তত ব্যৱস্থা গ্ৰহণ কৰাৰ সমান্তৰালভাৱে নলবাৰীৰ খাটিকুছি সংমণ্ডলৰ উপসংমণ্ডলৰ অধীনতো এতিয়া ব্যৱস্থা গ্ৰহণ কৰিছে বিদ্যুৎ বিভাগৰ লোকসকলে এতিয়া বিদ্যুৎ বিভাগৰ কৰ্মচাৰীসকলে পুৱা 6 বজাৰ পৰাই যিহেতু কাম কৰি আছে বিসংগতি দূৰ কৰিবৰ বাবে মেৰামতিৰ কামত লাগি পৰিছে গতিকে তাৰ বাবে এতিয়া বিদ্যুৎ সংযোগ সম্পূৰ্ণৰূপে কৰ্তন কৰি দিয়া হৈছে আৰু উল্লেখ কৰিব লাগিব যে নিৰ্দিষ্ট সময় যি 12 বজাৰ কথা উল্লেখ কৰিছে দুপৰীয়া 12 বজাৰ কথা কিন্তু দুপৰীয়া 12 বজাতকৈও হয়তো অধিক সময় পাৰ হ'ব পাৰে যদিহে মেৰামতিৰ কাম সম্পূৰ্ণ নহয় তেনেহ'লে কিন্তু আজি দুপৰীয়া 12 বজাৰ পৰাও কিছু সময়লৈকে বিদ্যুৎ লাভ নকৰিব পাৰে নলবাৰীবাসীয়ে নলবাৰীবাসীয়ে এই মুহূৰ্তত এটা সমস্যাৰ সন্মুখীন হ'ব লগা হৈছে যিহেতু বিদ্যুৎ নহ'লে আমি পুৱাৰ পৰা গধূলিলৈকে কোনো কামেই নহয় গতিকে এনে অৱস্থাত এতিয়া 6 বজাৰ পৰা 12 বজালৈকে এই যথেষ্ট সময় গতিকে এই সময়খিনিত এতিয়া বিদ্যুৎ কৰ্তন কৰি দিয়াৰ লগে লগে সেই স্থানসমূহৰ বহু লোকে বিপদত পৰিব লগা হৈছে কিন্তু আজিৰ দিনটো যিহেতু দেওবাৰ গতিকে শিক্ষানুষ্ঠানৰ পৰা আৰম্ভ কৰি যিসমূহ চৰকাৰী বেচৰকাৰী প্ৰতিষ্ঠান আছে আজিৰ দিনটোত বন্ধ আছে গতিকে তাৰ বাবে আচলতে অন্যান্য সমস্যাৰ পৰা দূৰীকৰণৰ বাবে আজি দেওবাৰ দিনটোক ধৰি নলবাৰী উপসংমণ্ডলৰ তৰফৰ পৰা নলবাৰী খাটিকুছি উপসংমণ্ডলৰ তৰফৰ পৰা এই জৰুৰী জাননী জাৰি কৰি বিদ্যুৎ কৰ্তন কৰি দিয়া হৈছে নলবাৰীবাসীয়ে আজি এই বিদ্যুতৰ বিসংগতি দূৰ কৰিবৰ বাবে বিদ্যুৎ বিভাগৰ তৰফৰ পৰা যি পুনৰ মেৰামতিৰ কাৰ্য হাতত লৈছে সেই কাৰ্যৰ বাবেই আচলতে বিদ্যুৎ সংযোগ লাভ নকৰিব দুপৰীয়া 12 বজা পৰ্যন্ত।